লকডাউন সহযোগ কৰিছে মুথৰুট ফাইনান্স গোল্ড লোন ইজ গুড আৰু এক্সপাৰ্ট ডিছ ৱাছ বাৰ জলে মছালা আৰু হালধি কা দাগ কা স্পেচিয়েলিষ্ট প্ৰো ইজ কো এক্সেল এক্সেল কি সুৰক্ষা ৰেগুলাৰ কি প্ৰাইচ মে La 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 Oi Aloki Aloki Oi khobor tu paiso মোৰ যে কিমান ফুটি লাগিছে ন কিমান আৰু কাম কাম কৰি থাকিবি সদায় কাম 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 লোকক ধুনীয়া কৰোঁতে কৰোঁতে নিজে জাধলি হৈ গৈছে এইবাৰ নিজক ধুনীয়া কৰিম লকডাউন খোলাৰ পাছত চাগে আলোকে কোনো চিনি নাপাব ন সেইবোৰ মই নাজানো এটা কথা ঠিক লকডাউনৰ সময়খিনি মই নিজকে টাইম দিম আৰু আমি আমি কি আমাৰ সময়বোৰ আলোক দিম নেকি তই কি কৰা মই নাজানো মই মোৰ কথা কৈছো কিমান আৰু শ্বুটিং বিয়া পাৰ্টি ফটোশ্বুট অ' গড ন' ডাউট পইচা পাইছোঁ পইচাই চব নহয় দেচোন লোকক ধুনীয়া কৰিব যাওঁতে নিজেওতো ধুনীয়া হৈ থাকিব লাগিব ভগৱানে আমাক টাইম দিছে গতিকে ইউটিলাইজ কৰিম গম পাইছ বই অলকা তই মোৰ মনৰ কথা কি কৈছ লকডাউনত মোৰ বহুত কাম কৰিবলৈ আছে তোৰ কাৰণে মই কালাৰ পিন্ধি ইমান ফুটি লাগিছে নে ইহঁতৰ লকডাউন বুলি গম পাইছাগে ফুটিত কব্বই নোৱাৰা হৈছে ঐ শুনচোন ক এতিয়াতো আমাৰ কামবোৰ বন্ধ থাকিব ন প্লিজ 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 এতিয়া কামৰ কথা নকবি মই কি ক'ব খুজিছে তই শুনিতো ল বাকী চব শুনিম বাট কামৰ কথা নুশুনো তই অলপ বেছি কৰ চা এইকেইদিন খাম শুম আৰু নিজৰ দেহাটোক ধুনীয়া কৰিম হাতত থকা কামবিলাকতো থাকিবই ডেটবিলাকহে পিছুৱাইছে আৰু কামবোৰতোনো ক'ত যাব সেইটো হ'ল এতিয়া বুজিলি তেনেহলে কামৰ কথা বন্ধ কৰ আৰু যা ধুনীয়াকৈ গাখীৰ চাহ একাপ বনাই আনগৈ তই নিজে বনাব নোৱাৰ নেকি হেই ৰাতি ভাতটো মই বনাম নহয় আৰু মাংসও আনি থৈছো ঐ বিন্দা আহিলে নাই অ জানো তাইক আজি ৰাতি ভাতটো আমাৰ লগতে খাব কওঁ দে হ'ব দে তই চাহ বনা তাই আহিছে নাই মই চাহ আহোঁ অ বিন্দা অ আহিলি নেকি অ এই যে চাহি পালো চাহ খাইছনে এই ফ্ৰেছ হৈছো হে অ নয়নীয়ে চাহ বনাইছে আহি যাবি অ গৈ আছো দে অ নয়নী মই বাহিৰলৈ যাওঁ চাহ হলে মাতি দিবি মই কিন্তু বাহিৰত গৈ চাহ দিবগৈ নোৱাৰো দেই তোকনো কোনে গলে বাহিৰত গৈ চাহ দি থৈ আহিবলৈ হলে মাতি দিবি শুনচোন বিন্দালেও চাহ একাপ বনাবি মই জানো দে বেছি কৰ তই অলপ আৰু মোক
এইকেইদিনটো ঘৰৰ পৰা ওলোৱা সোমোৱা কৰিবলৈ নোৱাৰিম নহয়, গম পাইছনে নাই? অঁ পাইছো। মোৰ যে বিৰাট ভাল লাগিছে আৰু অলকাই যে ফূৰ্তিত কবই নোৱাৰে। ইমান ফূৰ্তি কৰিবলগীয়ানো কি হ'ল? এনেইতো আমাৰ ৰেষ্ট বুলিবলৈ একো নাই, সদায় কিবা নহয় কিবা কামত ওলাই যাব লাগে। এতিয়া বন্ধ পাইছো, নিজৰ কথা ভাবিবলৈ সময় পাম। মইতো বিৰাট ফূৰ্তিত আছো। অঁ হয় দে, মইতো ইমান কথা ভবাই নাছিলো। মই ভাবিছিলো বন্ধ মানে ঘৰৰ ভিতৰতে সোমাই থাকিব লাগিব, কেনেকৈনো সোমাই থাকিম কচোন। কিন্তু এতিয়া তই কোতেহে ভাবিব ললো, মোকো অকণ ৰেষ্ট লগা হৈছে জাননে। আমিতো বজাৰ চজাৰ কৰি একদম আজৰি হৈ আছো। এই বন্ধকেইদিন একেবাৰে ঘৰৰ পৰা নোলাওঁ আৰু, কেৱল খোৱা লোৱা আৰু ফূৰ্তি কৰা। বা কিহৰ কাৰণে ইমান হাঁহি আছ? কিহৰ ফুলৰ পুলি আনিলাও? কি ফুল নাজানো, ফুলৰ পুলি বা হয় নে নহয় তাকো নাজানো। কিবা এটা ভাল লাগিলে সজাই থম বুলি লৈ আহিলো। বন্ধৰ দিনকেইটাত ই আমাৰ লগতে থাকিব, যেতিয়া বন্ধ খুলিব ই ডাঙৰ হৈ আমাৰ লগতে বাহিৰলৈ ওলাই যাব। ঐ তই কিবা বুজি পালিনে? কি অলকাই কি কৈছে বুজি পাইছ? নাই। অলকাই কৈছে বৰ্তমান সময়ত এই গছপুলিটোৱে অলকাৰ আশা, তাৰ আশাবোৰে পাহি মেলিব, ফুল ফুলিব, আৰু এই ফুলৰ গোন্ধই চাৰিওফালে মলমলাই সুবাস বিলাব। মানে সি এইকেইদিন ভিতৰত সোমাই থাকিব যদিও তাৰ আশাবোৰ কেতিয়াও শেষ হৈ যাবলৈ নিদিয়ে। আশাবোৰ সদায় সজীৱ হৈ থাকিব, এই গছপুলিটোৰ দৰে। মই ঠিকে কৈছো নে অলকা? একদম ঠিকে কথা কৈছো তই। দে দে মোকো চাহ একাপ। ৰ তেতিয়াহে জমিব। অ বিন্দা, অ কি কৰি আছ? এনে আছো। অ এইফালে আছোন, এফালে জমনি এটা আছে, মস্ত জমনি। হয় নেকি, ৰ গৈ আছো। তয়ো মানে নয়নী দে, কি কৰিছ তহঁতি? আমাৰ নয়নী কইনা হৈছে আকৌ। তহঁত দুটাৰ ব্ৰেইন দুটা গ'ল যেন পাওঁ। ইমান দিনে লোকৰ কইনা বুঢ়ে সজাইছিলো, আজি সময় পাইছো যেতিয়া নিজে সাজিছো, তাতেনো তোৰ আপত্তি কি? হব হব, যি কৰিব আছে কৰি থাক, মোৰ কোনো আপত্তি নাই। পিছে এটা কথা নহয়, কি কইনা বাৰু তই সাজিলি, পিছে দৰা কোন? ঐ নয়নী, তোৰ দৰা কোনো? ই মই পিছে এলাবেচা বিয়া নাপাতো দেই, স্বয়ম্বৰে পাতিম, স্বয়ম্বৰ। যাকে ভাল দেখো তাকে চুনি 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 বৰমালাহে পিন্ধাম।
চাউলটো দে হাতত দি আছো রনা আৰু এটা দে আৰু এটা দে এটো ল আ র কেলে হেৰ গৈ থাকনু ৰসুন ৰ ও এটো দে না লেগ লাগিছ আৰু ন র ম কৰি আছো না তু দৰগা নাই নহয় আমি আজি কৰিম সব আমি তু খজা কইনা আৰুলো লিপষ্টিক দে না দিয়া সুন হয় কেলে পেক পেক আছ নিজে পা যদি মুক কেলে কইছ দেছ আজি কইনা হইছ পাবে হে কইছ রা হব এতিয়া তই চাহ আইনাই ফালে তোক কেনেকে হব এতিয়া ঘূৰ তই চকুকেইটা মুদি লকুমে বন্ধটো আৰু কিমান দিন দিব এনেকৈ সদায় লকডাউন চলি থাকিব নেকি এইবিলাক ইমান দাম দি পেলাই কিনিছিলোঁ এতিয়াচোন এইবিলাকৰ ভেলুৱে নাইকিয়া হৈ যাব ঘৰৰ ভিতৰত সোমাই সোমাই আমনি লাগি গৈছে মোৰ ইহঁত দুটা বা আমনি লাগিছেনে নাই সঁচাই বৰ বৰ লাগিছে আৰু দেই কেতিয়াৰ পৰা যে কামবোৰ আৰম্ভ হ'ব ঐ অলকা অলকা কথা এটা ভাবিছিলো কি এই লকডাউনটো অলপ বেছি দীঘলীয়া হ'ব যেন পাইছো তাকেও বহুতে ৰেষ্ট ল'লো আৰু ৰেষ্ট ল'বলৈ মন নাই তেনেহ'লে কি কৰিবি কামত ওলাই যাবলৈ কামবোৰতো বন্ধ হৈ আছে কিছুমান কাম বন্ধ হৈছে কিন্তু কিছুমান কামটো কেতিয়াও বন্ধ নহয় মানে মানে আমাৰ এই বিয়া কেইখন বহুত মানুহে দুই চাৰিজন মানুহ গোট খুৱাই হলেও বিয়া পতাৰ কথা চিন্তা কৰিছে আৰু দুই চাৰিজন গোট খালে বুলিয়েই কইনা জানো সাজোন কাচোন কৰিবলৈ মন নাযাব আৰু কইনা সাজোন কাচোন কৰিবলৈ হলে আমাকতো প্ৰয়োজন হবই কোনখন বিয়াৰ ডেট কেতিয়ালৈ পিছুৱাইছে সেইটো জানি লওঁ বুলি ভাবিছিলো অলকা ডায়েৰীখন দেচোন দে হ'ল
বাপরে একটা ডেটতে দুই তিনখন বিয়া আছিল। বন্ধুটো নোহোৱা হলে আমার অবস্থায় বিয়া হয়ে গেলহেতেন। কোনখন বিয়া বা কোন ডেটলে বেক করেছে? একটা ডেটতে যদি চারি পাঁচখন বিয়া পড়ে ডর কথা হব দেখুন। এই রহ, নেগেটিভ কথা কেন ভাবি আছো? মই ফোন এটা কি করে চাও। ঐ, এখন নসুন না অলকা। ঐ অলকা, তুই মন মারি বহি আছো যে। চাচোন, ইমান লহপহকৈ বাহি অহা পুলিটোৰ পাত দুটা সৰি থাকিল। লকডাউন সহযোগ কৰিলে মুথৰুট ফাইনেন্স গোল্ড লোন ইজ গুড। আৰু এক্সপাৰ্ট ডিছ ৱাজ বাৰ জলে মছালো অৰ হালদি কা দাগ কা স্পেচিয়েলিষ্ট। Pro is Co-Excel, Excel ke suraksha regular ke price mein.